জুবিনলৈ পিতৃৰ শেষৰ চিঠি কথা দীপক কুমাৰ পাঠ ৰিয়ানজ্যোতি শৰ্মা জুবিন মই ভবা নাছিলো কেতিয়াও ভবা নাছিলো ময়ো যে এজন বীৰ পুত্ৰৰ পিতৃ আছিলো তোৰ কৰ্মবোৰ চাই মাজে মাজে গালি দিছিলো বৰ খং উঠিছিলো কিহৰ বাবে এনেকৈ মানুহবোৰ তোৰ ওচৰলৈ আহি থাকিল তই মন্ত্ৰী নে কোনোবা ডাঙৰ ৰাজনীতিবিদ কিহৰ বাবে আচৰিত হৈছিলো মই তোৰ কৰ্মবোৰ চাই এতিয়া উপলব্ধি কৰিছো তোৰ গীতৰ প্ৰতিটো শব্দই আজি মোকে নহয় গোটেই অসমীয়া সন্ধিয়াই আছে জুবিন নাতি এটা চোৱাৰ বৰ হেঁপাহ আছিল তোক মাজে মাজে বুজাইছিলো মই কিন্তু তোৰ এটাই উত্তৰ আছিল গোটেই অসমীয়া সেনো তোৰ সন্তান তই মাজে মাজে কৈছিলি যে তোৰ কোনো জাতি নাই তোৰ কোনো ধৰ্ম নাই তেতিয়া মোৰ বৰ খং উঠিছিল কোনো কোনোৱে এই কথাক লৈ ঠাট্টাও কৰিছিল মই তেতিয়া নিৰূপাই আছিলো কিন্তু আজিহে বুজিলোঁ তই মানুহ নহয় জুবিন ৰূপত ভগৱানৰ অংশ হৈ দেখা দিলি তোৰ মৃত শৰীৰ চাবলৈ আজি প্ৰচণ্ড ৰ'দৰ তলত লাখ লাখ জনতা বিশ্বৰ ৰেকৰ্ড হ'ল তোৰ সহ তে চোৱা মানুহৰ সংখ্যাৰ আজি মোৰ উপলব্ধি হৈছে তই কোৱা সেই কথাতেই গোটেই অসমীয়া হেনো তোৰেই সন্তান জুবিন আজি মই জীয়াই আছো যদিও অন্ধ ধৃতৰাষ্ট্ৰৰ দৰে জীয়াই আছো আনে কোৱাবোৰ শুনি গৈছো নিউজত যি পৰিছে তাকেই বিশ্বাস কৰিছো তোৰ বোলে পানীত ডুবি মৃত্যু হল তোকনো কিহে পাইছিলো ৰাতি পুৱাই পুৱাই সাগৰলৈ যাবলৈ সিদ্ধাৰ্থ আৰু শেখৰেও তোক বাধা নিদিলেনে ঘৰত থাকিলেচোন দিন দুপৰলৈ শুয়েই থাকা নিশাচৰ প্ৰাণীৰ দৰে গোটেই ৰাতি কাম কৰা আৰু গোটেই দিনটো শুই থাকা ছিংগাপুৰত বাৰু মনটো কি হল মই গালি পাৰিলে কেৱল এটাই উত্তৰ আছিল

অহালৈ অপেক্ষা কৰি থাকিম আৰু এটা কথা শুনাচোনবাই দেশৰ পৰা পাৰিলে মাৰা আৰু জংকীকো লৈ আহিবাচোন সিহঁতকো চাবলৈ বৰ মন গৈছে সিহঁতক লগ পালে কৈ দিব না মই ইয়াত পিতামৰ ভীষ্মৰ দৰে সৰসজ্জাত মাথো সূৰ্য উত্তৰায়নৰ অপেক্ষা কৰি আছো সিদিনা ময়ো তহঁতৰ ওচৰলৈ যাম আৰু এটা কথা শুনাচোন সৰগত কিজানি তোক পাই সকলোৱে বহুত আনন্দ ন তোক আদৰণি জনোৱা সভাখন পাতিলে নে জ্যোতিবিষ্ণই যদি তোক চিনি নাপায় তেতিয়া ভূপেন মামাক অনুৰোধ কৰিবা দেই গীত এটা গাম বুলি সভাত এটা গীত কিন্তু নাগালে মই বৰ দুখ পাম অ গান এটি গোৱা না অমা মাৰাৰ আগতে গীতটো হিয়া খুলি গাবি পাৰিলে মোক সপোনত তাৰ পোনপটীয়াকৈ সম্প্ৰচাৰ দেখুৱাবি এই আশারে মই অপেক্ষা করে থাকিল এটি তোমার মরমর পিতৃ ধন্যবাদ